ছগানো হৈছে নতুন এটা ফিডত পুনৰ এছএছচিৰ ফালৰ পৰা নতুনকৈ 2020ৰ বহুকেইটা পদ মুকলি আছে অসমৰ স্পেচিয়েলি ল'ৰা ছোৱালীৰ বাবে অল ইণ্ডিয়া বেচিছৰ ৰিক্ৰুটমেণ্ট হয়। ত' আপোনালোকে কেনেকৈ এপ্লাই কৰিব বা কেনেকুৱা ধৰণৰ কি পোষ্ট ওলাইছে এছএছচি ফালৰ পৰা সকলোৱে ইনফৰমেশ্যন আজি ফিডটোত দেখুৱাম। ত' আৰু ফিডটো ষ্টেপ বাই ষ্টেপ আৰম্ভ কৰি লৈছোঁ। তো প্ৰথমে আপোনালোকক দেখুৱাই লৈছোঁ এখন অফিচিয়েল ন'টিফিকেশ্যন এছএছচি জাৰি কৰা হৈছে এছএছচিৰ ফালৰ পৰা। ত' এইখন হৈছে আপোনাৰ এফিল অফিচিয়েল ন'টিফিকেশ্যন যিটো জাৰি কৰিছে ছাব ইন্সপেক্টৰ ইন দিল্লী পুলিচ লগতে চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ এক্সামিনেশ্যন 2020ৰ বাবে। ত' আপোনালোকক দুটা পোষ্ট ওলাইছে, এটা দুটা পোষ্ট ছাব ইন্সপেক্টৰে হয়। প্ৰথমে আপোনালোকক এটা ছাব ইন্সপেক্টৰ হ'ব দিল্লী পুলিচত আৰু আন এটা ছাব ইন্সপেক্টৰ পদ থাকিব চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ অৰ্থাৎ বিভিন্ন ধৰণৰ পুলিচ ফ'ৰ্চবিলাকত। ত' প্ৰথমে আপোনালোকক পোষ্টবিলাক দেখুৱাইছোঁ ক'ত কিমান কেনেকুৱা ধৰণৰ পোষ্ট আছে। ত' চাওক এবাৰ এটা কথা ক্লিয়াৰ কৰিছোঁ আপোনালোকক। ত' প্ৰথমটো যিটো হৈছে ছাব ইন্সপেক্টৰ জি ডি বুলি কোৱা হয় যিটো চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চত থাকিব, লগতে যিটো ছাব ইন্সপেক্টৰ এক্সিকিউটিভ যিটো পোষ্ট আছে তাতে আপোনালোকক দিল্লী পুলিচত থাকিব পোষ্টিং। ত' যিখিনি নেকি এক্সিকিউটিভত এপ্লাই কৰে দুটা ভাগ বনাই থৈ দিয়া আছে। জি ডিবিলাক হ'ল চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চত দিয়া হ'ব আৰু যিখিনি নেকি এক্সিকিউটিভ পোষ্ট আছে তেওঁলোকক দিয়া হ'ব দিল্লী পুলিচত। ত' ক্লিয়াৰ? ত' আপোনালোকে পে স্কেলটো প্ৰথমে চাই ল'ব পাৰে। যিটো নেকি জি ডি আছে ছাব ইন্সপেক্টৰ তেওঁলোকৰ পে স্কেল থাকিব 35,400ৰ পৰা আৰম্ভ কৰি 112,400লৈকে। ত' এইটো একদম নন মিনিষ্ট্ৰিয়েল হয়। লগতে যিটো নেকি ছাব ইন্সপেক্টৰ এক্সিকিউটিভ পোষ্ট আছে যি অৰ্থাৎ যিখিনি নেকি দিল্লী পুলিচত পোষ্টিং পাব তেওঁলোকৰ পে স্কেল থাকিব 35,400ৰ পৰা 112,400লৈকে। এইটো একদম মিনিমাম যিটো পে স্কেল হয়। এতিয়া কথাটো হ'ল নেক্সট আমি ভেকেঞ্চিৰ ওপৰত কথা পাতিম, টোটেল নাম্বাৰ অফ ভেকেঞ্চি ক'ত কিমান কি কেনেকৈ আছে। ত' প্ৰথম যিটো নেকি হৈছে ছাব ইন্সপেক্টৰ এক্সিকিউটিভ পোষ্ট যিটো দিল্লী পুলিচৰ হয়, ইয়াত দুটা ভাগ বনোৱা আছে, এটা মেলৰ বাবে এটা ফিমেলৰ বাবে। ত' প্ৰথম যিটো নেকি ছাব ইন্সপেক্টৰ এক্সিকিউটিভ পোষ্ট আছে মেলৰ বাবে তেওঁলোকৰ টোটেল পোষ্ট থাকিব 91টা। ত' 91টাৰ তিনিটা কেটেগৰি বনোৱা আছে, এটা হ'ল অ'পেন কেটেগৰি আৰু এটা হ'ল ডিপাৰ্টমেণ্টেল কেণ্ডিডেট আৰু এটা হ'ল এক্স ছাৰ্ভিচ বক। ত' প্ৰথমে গোটেইকেইটা কৈ দিছোঁ। ত' অ'পেনটো কি হয়, ত' চাওক অ'পেনটো হৈছে সকলোবিলাকৰ বাবে। ত' অ'পেনৰ সকলোৱে এপ্লাই কৰিব পাৰিব। যিটো ডিপাৰ্টমেণ্টেল কেণ্ডিডেট আছে ডিপাৰ্টমেণ্টেল কেণ্ডিডেটৰ এগেইনষ্টত সেইসকল ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব যেওঁলোক যিবিলাকৰ নেকি মাক দেউতাক এছ এছ চিৰ বা কিবা ডিপাৰ্টমেণ্টত কাম কৰে। নেক্সট এক্স ছাৰ্ভিচমেন হৈছে আপোনালোকে গম পায় ডেফিনেটলি কোনোবা আগতে ছাৰ্ভিচ কৰিছিল এতিয়া বৰ্তমান ৰিটায়াৰমেণ্ট লৈ ঘৰতে আছে তেনেকুৱা ধৰণৰ বাবে হৈছে এক্স ছাৰ্ভিচমেন কেটেগৰিটো বনোৱাইছে। ত' ইয়াত তিনিটা কেটেগৰি বনোৱাইছে, আপোনালোকে এগেইনষ্টত এপ্লাই কৰিব পাৰে। নেক্সট যিটো ছাব ইন্সপেক্টৰ এক্সিকিউটিভ পদৰ যিটো নেকি ফিমেল আছে তেওঁলোকৰ কোনো ধৰণৰ কেটেগৰি বনোৱা নাই, চিম্পলি অ'পেন সকলোৱে আবেদন কৰিব পাৰিব। ইয়াত টোটেল পোষ্ট থাকিব 78টা। ত' নেক্সট আমি ভেকেঞ্চিৰ কথা পাতিম। জি ডি যিটো ছাব ইন্সপেক্টৰ জি ডি হয় এইটো চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চত পোষ্টিং দিয়া হ'ব। এই যিটো চি এ পি এফ আছে তেওঁলোকৰ আণ্ডাৰত বহুকেইটা ফ'ৰ্চেছ নাম দিয়া আছে য'ত আপোনালোকৰ থাকিব চি আৰ পি এফ, বি এছ এফ, আই টি বি পি, লগতে চি আই এছ এফ আৰু এছ এছ বি। ত' ইয়াৰ যিটো নেকি বি এছ ইয়াৰ টোটেল যিটো পোষ্ট আছে অৰ্থাৎ ছাব ইন্সপেক্টৰ জি ডি যিটো টোটেল পোষ্ট থাকিব ইয়াৰে টোটেল পোষ্ট থাকিব 1,395টা। ত' আপোনালোকক 1,395টা টোটেল পোষ্ট থাকিব। ইয়াৰে ভিতৰত আপোনালোকৰ যিটো নেকি চি আৰ পি এফ আছে তেওঁলোকৰ বাবে দিয়া হ'ব 1,072টা পোষ্ট, লগতে বি এছ এফৰ বাবে থাকিব আপোনালোকৰ 244টা পোষ্ট, লগতে আই টি বি পিৰ বাবে থাকিব আপোনালোকৰ 43টা, লগতে চি আই এছ এফৰ বাবে থাকিব 20টা আৰু এছ এছ বিৰ বাবে থাকিব 16টা। ইয়াৰো কেইটামান ছাব এক্স ছাৰ্ভিচমেনৰ বাবে কেটেগৰি বনোৱাই থৈ দিয়া আছে অৰ্থাৎ এক্স ছাৰ্ভিচমেনৰো পোষ্ট আছে, যেনে ধৰক চি আৰ পি এফত এক্স ছাৰ্ভিচমেনৰ বাবে দিয়া আছে 107টা পোষ্ট, বি এছ এফৰ বাবে দিয়া আছে 24টা পোষ্ট। এনেদৰে আপোনালোকে এক্স ছাৰ্ভিচমেনসকলে চাই ল'ব পাৰে নিজৰ পোষ্ট ক'ত ক'ত কেনেকুৱা কিমান দিয়া আছে। নেক্সট আমি কথা পাতিম ইডুকেশ্যন কোৱালিফিকেশ্যনৰ ওপৰত। এইটো হৈছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ পইণ্ট যিটো হৈছে পইণ্ট নাম্বাৰ 7। ইয়াত কোৱা হৈছে যে সকলোবিলাক পোষ্টৰ বাবে সকলোবিলাক ল'ৰা ছোৱালী বেচেলাৰ ডিগ্ৰী থকাটো কম্পালচৰি। ত' যিকোনো ল'ৰা ছোৱালীৰ যদিহে ৰিকগনাইজ ইউনিভাৰ্চিটি বা এখন কলেজৰ বা ইউনিভাৰ্চিটিৰ পৰা যদি আপোনালোকৰ বেচেলাৰ ডিগ্ৰী আছে যিকোনো ষ্ট্ৰীমত, হয়তো আৰ্টছ, কমাৰ্চ, ছায়েন্স যি নহওক যদি আছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰে। নেক্সট আমি কথা পাতিম বয়স। ইয়াত আপোনালোকক বয়সৰ সীমা দিয়া আছে 20 বছৰৰ পৰা আৰম্ভ কৰি 25 বছৰলৈকে। আপোনালোকৰ ডেট অফ বাৰ্থৰ যিটো সময়সীমা দিয়া আছে আপোনালোকে চাব পাৰিব। ইয়াত 1996ৰ পৰা আৰম্ভ কৰি 2001ৰ ভিতৰত যিখিনি নেকি ল'ৰা ছোৱালীৰ ডেট অফ বাৰ্থ আছে তেওঁলোকে এই পদত আবেদন কৰিব পাৰে। অলছ' ইয়াত আপাৰ এজ ৰিলেকশ্যন থাকিব, যেনেধৰণৰ এছ চি এছ টি কেণ্ডিডেটক দিয়া হ'ব 5 বছৰ এজ ৰিলেকশ্যন, লগতে যিখিনি নেকি অ' বি চি আছে তেওঁলোকক দিয়া হ'ব 3 বছৰ, ইয়াৰ উপৰি এক্স ছাৰ্ভিচমেনৰ বাবে দিয়া থাকিব 3 বছৰ, ইয়াৰ উপৰিও যিখিনি নেকি দিল্লী পুলিচৰ পোষ্ট আছে এছ আই তেওঁলোককো এক্সট্ৰা কিছুমান দিয়া আছে, স্পেচিয়েলি যিখিনি নেকি মহিলা আছে তেওঁলোকৰ বাবে আপোনালোকে ভালদৰে চাই ল'ব পাৰে। নেক্সট আমি কথা পাতিম
এপ্লিকেশন ফিজৰ ওপৰত। তো এইটো হৈছে এপ্লিকেশনৰ পইণ্ট য'ত আপোনালোকক 100 টকা পেমেণ্ট খুজিব বিচাৰিছে। তো আপোনালোকে এপ্লিকেশ্যন কৰাৰ সময়ত 100 টকা এটা পেমেণ্ট কৰিব লাগিব আৰু এই 100 টকাটো সকলোৱে নহয়, কিছুমান কেটেগৰী আছে তেওঁলোকে কৰিব নালাগে। যেনেধৰণৰ ফিমেল, সকলো ধৰণৰ ফিমেলে, কোনো ধৰণৰ ফিমেলে তেওঁলোক এপ্লিকেশ্যন ফিজ দিব নালাগে। ইয়াৰ উপৰিও যিখিনি নেকি ল'ৰা ছোৱালী আছে এছ চি এছ টি বা এক্স ছাৰ্ভিচমেন, তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। বাকী জেনেৰেল আৰু অ' বি চি কেণ্ডিডেটৰ ল'ৰা ছোৱালীৰ বাবে 100 টকা এটা পে'মেণ্ট কৰিব লাগিব। এই যিটো এপ্লিকেশ্যন ফিজ আপোনালোকে অনলাইন পে'মেণ্ট কৰিব পাৰে, যেনেধৰণক মাষ্টাৰ মেষ্ট্ৰ। নেক্সট আমি পইণ্টটো আলোচনা কৰিব পাৰিছোঁ এক্সামিনেশ্যন চেণ্টাৰ। তো চাওঁ, অসমৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব, কিন্তু তেওঁলোকৰ এক্সামিনেশ্যন চেণ্টাৰবিলাক যদি নাজানে তেতিয়া আবেদন কৰাৰ কোনো ধৰণৰ অৰ্থ নাথাকে। তো চিম্পলি মই আপোনালোকক এক্সামিনেশ্যন চেণ্টাৰবিলাক দেখুৱাই দিছোঁ। তো স্পেচিয়েলি বাকী সকলোবিলাকৰ এক্সাম চেণ্টাৰ দেখুৱাটো প্ৰয়োজন নাথাকে বুলি মই ভাবোঁ, কাৰণ স্পেচিয়েলি আমাৰ অসমৰ যিখিনি নেকি নৰ্থ ইষ্ট ৰিজনৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে দেখুৱা। তো চাওক, নৰ্থ ইষ্ট ৰিজনৰ আণ্ডাৰত আপোনালোকে গম পায় কি কি ষ্টেট পৰে। অৰুণাচল প্ৰদেশ আছে, আছাম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড এণ্ড ত্ৰিপুৰা, এইকেইখন হৈছে ষ্টেট নৰ্থ ইষ্টৰ। তো ইয়াৰে আণ্ডাৰত যিখিনি নেকি এক্সামিনেশ্যন চেণ্টাৰ দিয়া আছে আপোনালোকে চাব পাৰিব পইণ্ট ৱাইজত। ইটানগৰ, ডিব্ৰুগড়, গোৱালপাৰা, গুৱাহাটী, দিছপুৰ, যোৰহাট, এনেদৰে অসমৰ বেছিকেইখন আৰু উত্তৰ পূৰ্বাঞ্চলৰ যিমানকেইখন মেক্সিমাম চিটি আপোনালোকক এক্সামিনেশ্যন চেণ্টাৰ হিচাপে দিয়া আছে। তো পৰিস্থিতি যেতিয়া ভাল হ'ব তেতিয়া হয়তো এক্সাম এডমিট কাৰ্ড আহিব। এতিয়া বৰ্তমান অনলাইন হৈ আছে। তো ইম্পৰ্টেণ্ট ডেটছটো মই কৈ দিছোঁ আপোনালোকক, ইয়াত আছে ইম্পৰ্টেণ্ট ডেটছ য'ত আপোনালোকৰ যিটো নেকি অনলাইন আবেদনৰ সময় ইতিমধ্যে হৈ গৈছে। 17 জুন 2020ৰ পৰা আৰম্ভ কৰি আপোনালোকক 16 জুলাইলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব। লগতে ইয়াৰ যিটো অনলাইনৰ লাষ্ট ডেট থাকিব, অনলাইন পে'মেণ্টৰ লাষ্ট ডেট, সেইটো হৈছে 18 জুলাই, অৰ্থাৎ দুদিন পিছুৱাই দিছে। 16 তাৰিখে শেষ হ'ব আৰু 18 তাৰিখে আপোনালোকৰ অনলাইন পে'মেণ্টৰ লাষ্ট ডেট থাকিব। লগতে যিটো নেকি পেপাৰ ওৱান, অৰ্থাৎ যিটো নেকি ফাৰ্ষ্ট এক্সাম, তাৰে ডেটো দিয়া আছে 29 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰি 5 অক্টোবৰ 2020ৰ ভিতৰত আপোনালোকৰ ফাৰ্ষ্ট পেপাৰ বা যিটো নেকি পেপাৰ ওৱান থাকিব, সেইটো হয়তো পৰীক্ষা পতাৰ চান্সেছ আছে। ইয়াত ডেট দিয়া আছে, হয়তো এইটো চেঞ্জ কৰিব পাৰে যদিহে কোনো ধৰণৰ বেলেগ প্ৰব্লেম নাহে। লগতে পেপাৰ টু যিটো হৈছে কম্পিউটাৰ বেছ এক্সামিনেশ্যন, ইয়াৰে ডেট দিয়া আছে 1 মাৰ্চ 2021। তো 2021 চনৰ 1 মাৰ্চৰ পৰা আপোনালোকৰ হয়তো যিটো নেকি কম্পিউটাৰ বেছ এক্সাম পেপাৰ টু সেইখন হ'ব পাৰে। তো বাকী নেক্সট আপডেট থাকিলে নতুনকৈ জনাই দিম। তো ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।